খবর কিয়নো গুয়াহাটি মহানগরীত পুনৰ আৰম্ভ হৈছে ধাৰাকাৰ বৰষুণ ধাৰাকাৰ বৰষুণৰ ফলত গুৱাহাটি মহানগৰী পুনৰ জলমগ্ন হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে কিয়নো মেঘালয়তো যেহেতু ধাৰাকাৰ বৰষুণ অব্যাহত আছে বেংগালৰ পানী পুনৰ গুৱাহাটীলৈ বৈ অহাৰ সম্ভাৱনা আমি লৈ আহিছো উদ্বেগজনক খবৰ গুৱাহাটি মহানগৰীৰ জনতা পুনৰ হাহাকাৰ কৰিবলগীয়া পৰিস্থিতি সৃষ্টি হ'ব পাৰে মহানগৰীৰ আৰম্ভ মুখলধাৰ বৰষুণ আৰু নামনি অসমত আৰম্ভ হৈছে মুখলধাৰ বৰষুণ গুৱাহাটী মহানগৰীৰ লগতে দাঁতিকাষৰীয়া অঞ্চলত ধাৰাকাৰ বৰষুণ ধুমুহা বজ্ৰপাত পুনৰ জলমগ্ন হোৱাৰ আশংকা গুৱাহাটী মহানগৰী মুহূৰ্তৰ এটা উদ্বেগজনক খবৰ মেঘালয়তো যিহেতু ধাৰাসাৰ বৃষ্টিপাত আৰু আগন্তুক কেইবা দিনলৈকে বৰষুণ অব্যাহত থাকিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সকিয়নি প্ৰদান কৰিছে মেঘালয়ৰ পানী পুনৰ গুৱাহাটীলৈ বৈ অহাৰ সম্ভাৱনা 35 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰাৰ পৰা 29 ডিগ্ৰীলৈ নিম্নগামী আৰু তাপমাত্ৰা নিম্নগামী হৈছে 29 ডিগ্ৰীলৈকে নিশা 9 বজালৈকে বৰষুণ অব্যাহত থকাৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য দাঙি ধৰিছে মহানগৰীত পুনৰ মুখলধাৰ বৰষুণ আৰু বিভিন্ন প্ৰান্তৰ দৃশ্য আমি আপোনালোকক দেখুৱাম গুৱাহাটী মহানগৰী যিহেতু এদিন পূৰ্বে জলমগ্ন হৈ পৰিছিল গুৱাহাটী মহানগৰী কিছু কিছু ঠাইত এতিয়াও পানী শুকোৱা নাই তাৰ মাজতে গুৱাহাটী মহানগৰীত পুনৰ মুখলধাৰ বৰষুণ আমি সেই দৃশ্য দেখুৱাম আপোনালোকক মেঘালয়তো ধাৰাসাৰ বৃষ্টিপাত আৰু মেঘালয়ৰ পানী পুনৰ বৈ অহাৰ সম্ভাৱনা আছে আৰু 35 ডিগ্ৰীৰ পৰা 29 ডিগ্ৰীলৈকে নিম্নগামী তাপমাত্ৰা আমাৰ হাতত দৃশ্য আহি পৰিছে আমি আপোনালোকক দৃশ্য দেখুৱাম 29 ডিগ্ৰীলৈকে তাপমাত্ৰা নিম্নগামী হৈছে আৰু মহানগৰীত পুনৰ ধুমুহা বৰষুণৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে পুনৰ বানত ডুবিছে গুৱাহাটী মহানগৰী আৰু কিছু কিছু অঞ্চলত কৃত্ৰিম বানৰ পুনৰ সৃষ্টি হোৱা সৃষ্টিহৰ খবৰ লাভ কৰা হৈছে এদিন পূৰ্বৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ গুৱাহাটী মহানগৰী যিহেতু ভয়ংকৰ প্লাৱনৰ সৃষ্টি হৈছিল বানপানীৰ বাবে তীব্ৰ যানজঁটে দেখা দিছিল গুৱাহাটী মহানগৰীত আৰু মেঘালয়ৰ পানী পুনৰ বৈ অহাৰ সম্ভাৱনা অসমলৈ গুৱাহাটী মহানগৰীত পুনৰ জলমগ্ন হোৱাৰ আশংকা বৰ্তমানো অব্যাহত আছে গুৱাহাটীত ধাৰাসাৰ বৰষুণ নেৰা নেপেৰা বৰষুণ অব্যাহত আছে গুৱাহাটী মহানগৰীত আগন্তুক কেইবা দিনলৈকে ৰাজ্যৰ বিভিন্ন জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই সকিয়নি প্ৰদান কৰিছে আগন্তুক 5 দিনলৈকে ৰাজ্যৰ প্ৰায় 25খনকৈ জিলাত অব্যাহত থাকিব মুখলধাৰ বৰষুণ নামনি অসমৰ বিভিন্ন জিলাত আৰম্ভ হৈছে ধাৰাসাৰ বৰষুণ গুৱাহাটী মহানগৰীৰ লগতে মধ্য অসম নামনি অসম সৰ্বত্ৰে ভয়ংকৰ ধুমুহা বৰষুণ আৰু জানিব পৰা মতে নিশা 9 বজালৈকে বৰষুণ অব্যাহত থকাৰ সম্ভাৱনা গুৱাহাটীত যদিহে নিশাৰ ভাগলৈকে বতৰ বেয়া বা বৰষুণ অব্যাহত থাকে পুনৰ জলমগ্ন হোৱাৰ আশংকা গুৱাহাটী মহানগৰী এটা উদ্বেগজনক খবৰ এই মুহূৰ্তত এদিন পূৰ্বে যিহেতু গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ ভয়াৱহতা অসমবাসীয়ে প্ৰত্যক্ষ কৰিছে আৰু আজিৰ দিনটোত পুনৰ ধাৰাসাৰ বৰষুণ আৰম্ভ হৈছে মুখলধাৰ বৰষুণ গুৱাহাটী মহানগৰীৰ ধুমুহা বৰষুণৰ তাণ্ডৱ আৰু স্তব্ধ হৈ পৰিছে মহানগৰীৰ জনজীৱন হঠাৎ বতৰ ডাৱৰীয়া হৈ ধাৰাসাৰ বৰষুণ আৰম্ভ হৈছে আৰু মেঘালয়তো আৰম্ভ হৈছে ধাৰাসাৰ বৰষুণ যিহেতু মেঘালয়ৰ পানী অসমলৈ বৈ অহা বুলি ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা জনাইছে সেই তথ্য আৰু যদিহে মেঘালয়ৰ পানী আজিও বৈ আহে তেতিয়াহ'লে নিশাৰ ভাগলৈকে জলমগ্ন হ'ব পাৰে পুনৰ গুৱাহাটী মহানগৰী আৰু কেৱল গুৱাহাটীয়ে নহয় উজনিৰ পৰা নামনিলৈ বতৰ ডাৱৰীয়া নেৰানেপেৰা বৰষুণ আৰম্ভ হৈছে ৰাতিপুৱাৰ ভাগৰে পৰাই বতৰ ডাৱৰীয়া বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক 5 দিনলৈকে সতৰ্কবাণী জাৰি কৰিছিল আৰু তাৰ পাছতেই এয়া বতৰে ৰুদ্ৰৰূপ ধাৰণ কৰিছে গুৱাহাটী মহানগৰীত বিজুলী ঢেৰেকনিৰ লগতে অব্যাহত আছে প্ৰচণ্ড ধুমুহা বৰষুণ আৰু স্তব্ধ হৈ পৰিছে মহানগৰীৰ জনজীৱন পুনৰ ভয়ংকৰ যানজঁট হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে